Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি যেহেতু দেওবাৰ ভাবিছো চুলিখিনি অলপ যতন লওঁ আৰু চুলিত কি লগাও আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম কাৰণ আপোনালোকেও লগাব পাৰিব আৰু যেহেতু চুলিখিনি ষ্ট্ৰেট কৰোতে শ্যাম্পু চেঞ্জ হয় একচুয়ালি মই নাভাবো যে চুলি ষ্ট্ৰেট কৰিলে খৰে বুলি চুলি ষ্ট্ৰেট কৰিলে নখৰে কিন্তু ষ্টেট কৰাৰ পিছত যে শ্যাম্পু বেলেগ শ্যাম্পু লগাবলৈ এডভাইচ দিয়ে সেই শ্যাম্পু চেঞ্জ কৰিলে আচলতে চুলি খৰে সেইটো মই অনুভৱ কৰিছোঁ আপোনালোকৰ অনুভৱ কি নাজানো বাৰু কাৰণ মই আগতে চুলি ষ্ট্ৰেট কৰাৰ আগতে মই ড্ৰাফ শ্যাম্পুৱেদি চুলি শ্যাম্পু কৰোঁ কিন্তু ষ্ট্ৰেট কৰাৰ পিছত পাৰ্লাৰ ছোৱালীজনীয়ে ক'লে যে এইটো ষ্ট্ৰেট কৰিলে যিহেতু হেৰি টিচিমি কেৰাটিন শ্যাম্পুটো লগাবা সেইটো চুলি ষ্ট্ৰেট কৰা চুলিৰ কাৰণে বহুত বেছি ভাল তো সেইটো মই আনিলোঁ 350 দি আনিলোঁ সেইটো লগোৱাৰ পিছত মোৰ ইমান চুলি সৰিছে সৰাৰ কাৰণ হ'ল কাৰণ মই ড্ৰাফ শ্যাম্পু ইমান বছৰ ধৰি লগাই আছোঁ তো আগৰবাৰ যেতিয়া মই চুলি ষ্ট্ৰেট কৰিছিলোঁ তেতিয়া মই ড্ৰাফ শ্যাম্পু ইউজ কৰি আছিলোঁ কিন্তু এবাৰ তাই ক'লে যে টিচিমি কেৰাটিন শ্যাম্পুটো চুলি ষ্ট্ৰেট চুলিৰ কাৰণে ভাল বুলি ক'লে সেইকাৰণে মই ভাবিলোঁ ভাল যিহেতু স্মুথ হ'ব চুলিখিনি গতিকে লৈ আহিলোঁ দাম দি পেলাই চেৰাম আৰু শ্যাম্পু লৈ আহিলোঁ কিন্তু এতিয়া দেখিছোঁ সেই শ্যাম্পুটো লগোৱাৰ পিছত চুলি মোৰ ইমান সৰিছে গতিকে ভাবিছোঁ আজি যিহেতু দেওবাৰ টাইম পাইছোঁ ঘৰতে অকণমান চুলি ঘৰুৱা যতন লওঁ তো যতন লোৱাৰ কাৰণে এতিয়া বস্তুখিনিতো যোগাৰ পাতি কৰি ল'ব লাগিব গতিকে বস্তুখিনি যোগাৰ পাতি কৰি লওঁ আৰু বলক আপোনালোককো লৈ যাম মইনো কি আনো চুলিত লগোৱাৰ কাৰণে এতিয়া মই আহিছোঁ জেতুকা পাত ছিঙিবলৈ এইযোৰ হৈছে আমাৰ জেতুকাযোৰ বহুত ডাঙৰ হৈ আছে এয়া এতিয়া জেতুকা পাত কেইটামান ছিঙি লওঁ তো এতিয়া আপোনালোকে দেখিলে যে মই আমাৰ ঘৰতে থকা জেতুকাজোপৰ পৰা জেতুকা পাত ছিঙি আনিলোঁ তো ইমানখিনি জেতুকা পাত ছিঙি আনিছোঁ এইখিনি মোৰ জোখৰ হিচাপত মই জেতুকা পাতখিনি ছিঙি আনিছোঁ আৰু আমাৰ ইয়াত থকা জেতুকাজোপ না ইমান ধুনীয়া কালাৰ উঠে বহুত ধুনীয়া কালাৰ ধৰে আপোনালোকে মোৰ নখত চাব পাৰে মই আগতে এদিন লগাইছিলোঁ নখত দুইখন হাতৰ নখত লগাইছিলোঁ আৰু ভৰিত লগাইছিলোঁ কিন্তু ইমান দিন হ'ল লগোৱা এবাৰতে ইমান বেছিকৈ কালাৰ ধৰিছিলে আজিলৈকে যোৱা নাই মানে বহুত ধুনীয়া কালাৰ হয় আৰু চুলিত লগালে বহুত ধুনীয়া কালাৰ হয় তো এইখিনি জেতুকা পাত লৈ আহিলোঁ আৰু লগতে এই তিনিডাল এল'ভেৰা ডাঙৰ এল'ভেৰা তিনিডাল এয়া তো এই তিনিডাল এল'ভেৰা এয়া তিনিডাল এল'ভেৰা জেতুকা পাত আৰু তাৰ লগত দিম নেমু এইটো নেমু দিম আৰু দিম এই ঐটেঙা বীজ দিম ঐটেঙা ভিতৰত যোনটো গুটি সেইটো দি দিম কাৰণ ঐটেঙা গুটিটো না ঐটেঙা বীজটোৱে না বহুত বেছি চুলিত বহুত বেছি ভাল কাম দিয়ে মানে জেতুকা চুলিৰ কাৰণে ভাল তেনেধৰণে ঐটেঙা বীজটো চুলিৰ কাৰণে বহুত বেছি উপকাৰী হয় ঐটেঙা বীজ লগালে চুলিখিনি বহুত বেছি চিল্কি হয় মজবুত হয় গুৰটো তো মই জেতুকা এল'ভেৰা আৰু ঐটেঙা বীজ দিম আৰু লগতে নেমুও দিম আৰু নেমু দিলে কি হয় জানেনে চুলিখিনি এই যে আমাৰ যে উফি হয় খজুৱাই তো নেমু লগালে চুলিত উফি একেবাৰে নহয় তো আপোনালোকে ট্ৰাই কৰি চাব পাৰে কিন্তু এতিয়া এই গোটেইখিনি মিক্স কৰি মই মিক্সিত পিচি লওঁ এইখিনি গুচাই মেলি ৰেডি কৰি লওঁ নেমুটো ওপৰ বাকলটো পেলাই দিম বাৰু তলৰখিনিহে ল'ম নেমু যোনখিনি মেইন বীজ সেইখিনিহে ল'ম ওপৰ বাকলটো পেলাই দিম কাৰণ মিক্সিত যিহেতু জেতুকাৰ লগত পিচিব লাগিব গতিকে বাকলটো ভালকৈ গুচাই বগা পাৰ্টটো এৰুৱাই দিম খালি নেমুৰ ভিতৰখিনিহে লগাম আৰু ঔটেঙাটো কাটি ৰেডি কৰি লওঁ বীজটো উলিয়াই লওঁ গোটেইখিনি পিচি মেলি তাৰপিছত লগাম চুলিত মানে বহুত বেছি মজবুত হয় এইবোৰ বস্তু লগালে চুলিত আপোনালোকেও ট্ৰাই কৰিব পাৰে আৰু এনেকুৱা নহয় যে মাইকী মানুহেহে লগাব পাৰে মতা মানুহ মাইকী মানুহ সকলোৱে লগাব পাৰিব কাৰণ সকলোৱেতো উফিৰ সমস্যাটো থাকে বা চুলি সৰা সমস্যাটো থাকে গতিকে চুলি সৰাৰ পৰা ৰক্ষা পাবলৈ আৰু উফিৰ পৰা ৰক্ষা পাবলৈ আপোনালোকে এইটো টিপছ ইউজ কৰি চাব পাৰে তো মই বাৰু আগৰ পৰাই লগাওঁ কিন্তু আজি যিহেতু দেওবাৰ টাইম পাইছোঁ গতিকে আজিও লগাওঁ বুলি ভাবিছোঁ তো এইখিনি এতিয়া মই গুচাই মেলি চবখিনি ৰেডি কৰি লওঁ তাৰপিছত লগোৱা সময়ত আপোনালোকক লগ পাই আছোঁ তো এতিয়া এল'ভেৰা গিপিচ টুকুৰা টুকুৰি কৰি ল'লোঁ আৰু ওপৰখিনি এৰুৱাই লৈছোঁ চাওক কিমান ডাঙৰ এল'ভেৰা গিপিচ দেখিছেনে কিমান ডাঙৰ এল'ভেৰা গিপিচ এয়া
বহুত বেছি জেল আছে, আধা জেল মই ইয়াত উলিয়াই ল'লোঁ। এয়া ইমানখিনিমান হৈছে জেলখিনি, আৰু বাকীখিনি উলিয়াই লওঁ এই চামুচ পাতেদি। চাওক এনেকৈ চামুচ পাতেদি আনোতে কিমান খোপা জেল ওলাইছে। এই খোপা তো এতিয়া মোৰ জেলখিনি ওলোৱা হৈ গ'ল। এই খোপা জেল হৈছে, আৰু দুডাল আছে, সেই দুডালো এৰুৱাই ল'ম আৰু হৈ যাব তেতিয়া। এইপিনে মিক্সিটোত জেতুকা পাতখিনি দি ল'লোঁ, আৰু এল'ভেৰাখিনি এক্সট্ৰাকৈ গ্লাছত উলিয়াই ৰাখিছোঁ। চাওক কিমানবিলাক হৈছে। সেয়া ইমানখিনি এল'ভেৰা জেল হৈছে, কাৰণ ডাঙৰ ডাঙৰ এল'ভেৰা 3ডাল দিছোঁ। তো আৰু এইপিনে এপিচ নেমু, আৰু এইখিনি হৈছে ঔটেঙা বীজখিনি। আপোনালোকক মই দেখাই দিছোঁ, বেক কেমেৰা কৰি দেখাইছোঁ, সেইকাৰণে ফ্ৰণ্ট কেমেৰাত ধৰিব নোৱাৰিব। আচলতে ঔটেঙা বীজৰ পৰাও যে ধুনীয়া এটা এল'ভেৰা জেলটোৰ নিচিনা ওলাই। চাওক এয়া, চাওক এই জেল, এয়া জেল। এয়া চাওক এই জেল ওলাইছে। তো এয়া জেল, আঠা আঠা পূৰা পিছল পিছল জেল। তো সেইকাৰণে ঔটেঙা বীজটো বহুত বেছি ভাল চুলিৰ কাৰণে। চুলিৰ গুৰবোৰ বহুত বেছি মজবুত হয়। তো সেইকাৰণে মই ঔটেঙা বীজটোও দি দিছোঁ। গোটেই এটা বীজ দিছোঁ, এয়া এটা ঔটেঙা বীজখিনি দি দিছোঁ। তো এতিয়া মই জেতুকা পাতখিনি পিচিম, এই নেমু পিচ দি পেলাই, নেমু পিচ টুকুৰা টুকুৰকৈ কাটি পেলাই দি দিম। তাৰপিছত যেতিয়া একদম পূৰা মিহি হৈ যাব জেতুকা পাতখিনি, আকৌ এল'ভেৰা জেলখিনি, আকৌ ঔটেঙা বীজৰ জেলখিনি দি তাৰপিছত আকৌ এবাৰ পিচিম। নহ'লে আগতীয়াকৈ যদি জেতুকা পাতৰ লগত একেলগে দিয়া যায়, কাৰণ এইবোৰ যিহেতু পিছল বস্তু, ঔটেঙা বীজ আৰু জেল, এল'ভেৰা জেল, গতিকে জেতুকা পাতখিনি পিছা নাযাব। সেইকাৰণে আগতীয়াকৈ জেতুকা পাতখিনি এক্সট্ৰাকৈ নেমুখিনি দি পিচি লওঁ, তাৰপিছত আকৌ মিক্স কৰি পিচিম। এতিয়া ধুনীয়াকৈ পিচি ল'লোঁ। এই পানীখিনি দেখিছে নহয়, পানীখিনি হৈছে এল'ভেৰা জেলখিনি, ইমানখিনি হ'ল, আৰু এইখিনি জেতুকাখিনি, এইখিনি হৈছে ঔটেঙা বীজখিনি। তো এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি চুলিখিনিত লগাই লওঁ। চাওক কিমান আঠা হৈছে, কিমান পিছল হৈছে। ৱাও, পিছলে পিছল, পূৰা পিছল হৈছে। তো এতিয়া ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ, আৰু এইখিনি লগাই লওঁ। কিমান পিছল হৈছে চাওক। তো এইখিনি লগাই লওঁ। আপোনালোকে এনেধৰণে চুলিত লগাব পাৰিব, কাৰণ চুলিৰ গুৰটো বহুত মজবুত হ'ব। মোৰ চুলিখিনি চেম্পুটো চেঞ্জ হোৱাৰ কাৰণে, ষ্টেট কৰাৰ পিছৰ পৰা বহুত সৰিছে, তাৰ কাৰণে ভাবিছোঁ আজি টাইম পাইছোঁ লগাওঁ বুলি। আৰু মাজে মাজে মই লগাই থাকোঁ এনেধৰণে। যোৱা দেওবাৰেও মই লগাইছিলোঁ, কিন্তু মোৰ ভিডিঅ' বনাবলৈ নহ'ল, সেইকাৰণে। তো আজি ভাবিছোঁ মই লগাইছোঁৱে যিহেতু, অলপ ৰেকৰ্ড কৰি আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ। কেতিয়াবা কি হয়, মানুহৰ কিছুমান বস্তু জানিলেও মানুহৰ ওচৰত টাইম নাথাকিলে পাহৰা যায়। গতিকে যেতিয়া কোনোবাই সেই কথাটো মনত পেলাই দিয়ে, তেতিয়াহ'লে সেইটো মনত পৰি যায়। সেইকাৰণে ভাবিছোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ। আপোনালোকে যদিও জানে, তথাপিও মনত পৰিলে আপোনালোকেও লগাব পাৰিব, যদিহে টাইম পায়। তো এনেধৰণে ঔটেঙা বীজটো দিবই। ঔটেঙা বীজটো দিয়াটো বহুত বেছি প্ৰয়োজন, চুলিখিনি গুৰটো টান হোৱাৰ কাৰণে, মজবুত হোৱাৰ কাৰণে। আৰু এল'ভেৰাটো জানেই কিমান ভাল, চুলিৰ কাৰণে হওক, স্কিনৰ কাৰণে হওক। তাৰ বাহিৰে নেমুটো দিছোঁ মই উফিৰ কাৰণে। যাৰ উফি হৈছে, নেমু যদি মূৰত লগাই এনেকৈ জেতুকা, এল'ভেৰা এইবোৰ মিক্স কৰি পেলাই নেমু যদি দিয়ে লগত, একদম উফি শেষ হৈ যাব। সেইটো কাৰণে উফিৰ কাৰণে ভাল, আৰু নেমুটো চব স্কিনৰ কাৰণেও ভাল, আৰু জেতুকাটোতো জানে আৰু কিমান ভাল। তো এইখিনি মই লগাই লওঁ ভালকৈ। ইমান ধুনীয়া পিছল হৈছে, মাই গড। এনেধৰণে গোটেই চুলিবিলাকৰ গুৰটোতে যাতে লাগি যায়, তেনেধৰণে লগাওঁ। আৰু বৰ্তমান যিহেতু বজাৰত ঔটেঙা এভেইলেবল, গতিকে আপোনালোকে ঘৰত ঔটেঙা খাবলৈতো আনে, গতিকে ঔটেঙা বীজটো পেলাই দিয়াতকৈ এনেধৰণে চুলিত লগাব, আপোনালোকে বহুত ভাল ৰিজাল্ট পাব চুলিৰ কাৰণে। আৰু মই অলপো পানী মিক্স কৰা নাই ইয়াৰ লগত, কাৰণ নেমু পিছৰ পৰা
ৰসটো ওলাইছে আৰু এল'ভেৰাৰ পৰা যিহেতু জেলখিনি ওলাইছে আৰু ঔটেঙা বীজৰ পৰাও জেল ওলাইছে, গতিকে মই এক্সট্ৰাকৈ পানী মিক্স কৰা নাই। সেইকাৰণে কি হ'ব এতিয়া মই ধুনীয়াকৈ থাকিব পাৰিম। নহ'লে কি হয় পানী মিক্স কৰিলে জেতুকা পিছোতে যদি পানী মিক্স কৰা যায় এই চব পিনে একদম বৈ আহে আৰু গোটেই গাটো মানে লেতেৰা হৈ যায়। আৰু তো এইখিনি এতিয়া মই লগাই লওঁ। আজিতো খালী পানীয়ে ধুই দিম 4 ঘণ্টা ৰাখি, অলপ শুকোৱা যেন হ'লে চেম্পু কৰিম কাইলৈ। তাৰপিছত কাইলৈ মই আপোনালোকক চুলিখিনি দেখাম কি ধুনীয়া হ'ব চিল্কি। অলৰেডি বাৰু ষ্টেট কৰাৰ কাৰণে ভালেই হৈছে চুলিখিনি, আৰু বেছি ধুনীয়া হ'ব। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোকৰ কামত আহিব। এনেধৰণৰ ভাল ভাল চুলি টিপছ হওক, স্কিনৰ টিপছ হওক পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মোৰ চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon, ইউটিউব চেনেলটোৰ নাম হৈছে। আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব। আৰু যিহেতু ভিডিঅ'টো চাই প্লিজ ফেচবুকতো ভিডিঅ'টো লাইক কৰি দিব, আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। বাই বাই।